Namaskar bondhu bandhobi hokol Parag and Ankita let's grow together amar ei channel tule apnalok hokoloke swagatam janaisu ami pray hokolwe padmavat movie gon chaisu aru rani padmavati birotto kotitto aru bolidanar kotha ami hokolwe janu kintu apuni baro janene amar ahomor 16 shatikar chutiya bongkhor ekoraki ranir kotitto birotto aru bolidanar bikhoye hoy teo nam asil sadhani Buranji অনুপৰি 1493 চনত জন্মগ্ৰহণ কৰা ৰাজা ধৰ্মধাজ পালৰ কন্যা সাধনীৰ যেতিয়া বিয়াৰ বয়স হৈছিল তেতিয়া এটা তেওঁ শর্ত দিছিল যে যিজন পুৰুষে এটা দৰি থকা কেকেটুৱাক ফুনুকাৰেৰে মৰিখালীৰ ওপৰত মাৰিব পাৰিব তেওঁৱে ৰাজকুমাৰী সাধনীক বিয়া কৰাব পাৰিব আৰু নিতাই উৰফে নিত্যপাল নামৰ এগৰাকী গৰুখেতে আচৰিতভাৱে এই কামটো কৰি দেখুৱালে আৰু 1512 চনত ৰাজকুমাৰী সাধনীক বিয়া কৰাই কালক্ৰমত হদিয়াৰ ৰাজ্যভাৰ গ্ৰহণ কৰি ৰজা হয় কিন্তু 1524 চনত আহোমসকল নিত্যপালৰ দুৰ্বল নেতৃত্বৰ সুযোগ লৈ ৰাজ্যখন আক্ৰমণ কৰি হদিয়া জয় কৰি নিত্যপালক হত্যা কৰে আহোমৰ বিৰুদ্ধে যুদ্ধত বিশিষ্ট ভূমিকা লোৱা সাধনীক যেতিয়া হদিয়াৰ আহোম ৰাজ্যপাল হদিয়া খোৱা গোহাঁইক বিয়া কৰা বুলি কোৱা গৈছিল তেতিয়া অসন্মানতকৈ মৃত্যুক বেছি পছন্দ কৰি ৰাণী সাধনীয়ে হদিয়াৰ সমীপৰ চন্দ্ৰগিৰি পাহাৰৰ শিখৰৰ পৰা জঁপিয়াই প্ৰাণ আহুতি দিছিল আৰু সতীত্বৰ সানেকি দিছিল আৰু তেনেকৈ তেওঁ অসমৰ তথা ভাৰতবৰ্ষৰ ইতিহাসৰ বুকুত সতী সাধনী বুলি পৰিগণিত হৈ ৰল আৰু ৰাণী সাধনী কুঁৱৰী প্ৰত্যেক বছৰে 21 এপ্ৰিল তাৰিখে সতী সাধনী দিৱস পালন কৰা হয় এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব